স্বাগতম জানাইছো মোৰ চেনেললৈ। মই তাৰিকুল ইছলাম আৰু আপোনালোকে চাই আছে তাৰিক। আজি মই গৈ আছোঁ সেউজীয়া এখন পৃথিৱীৰ মাজলৈ। মই আছোঁ এতিয়া আমাৰ ভাইজানহঁতৰ ঘৰত আছোঁ, আছিক আকিব, আমাৰ আছে মুছাব্বিৰ ভাই, চাইকেল লৈ আছোঁ দেই, আৰু আছে আমাৰ আছিক আছে, লগতে ৰাজকুমাৰ আছে, আৰু আমাৰ আছে তোমাৰ নামটো চাহিল ভাই আছে। গতিকে যাম এতিয়া আমি, ক'ত যাম এতিয়া নকওঁ বাৰু, গৈ গমেই পাব। কিন্তু খুবেই সুন্দৰ এখন ঠাই, গাড়ী ৰেডি হৈছে, বলক বলক, গাড়ী ৰেডি, ড্ৰাইভাৰ ৰেডি, বলক। আহি আহি আমি পালোঁ আমাৰ জেলখানা। আমি ইয়াত ফচি গ'লোঁ, আছি গেছে একদম চচমা চচমা মাৰি একদম ফিটফাট হৈ, মানে ডেনি হৈছে, ডেনি খুলি দিওঁ সেই। আমি আহি আহি প্ৰণীতা ৰেষ্টুৰেণ্ট পালোঁ। চাওক না প্ৰণীতা ৰেষ্টুৰেণ্টৰ গাড়ী, ঐ কি ৰ, বাকী সব ঠিকে আছিল। আগত গাড়ী এখন গৈ মানে আমাক অৱস্থা কাহিল কৰি দিলে, নাছিলে মানে ধূলিময় কৰি দিলে নহয়, ধূলিময় জীৱন, ধূলিময় গোটেই পৃথিৱী, ধূলি কণা, অ ভৰি কবিতা, যা অফিচৰ হে পাইছো লিৰিক্সটো উন্মনা আছিক। এই স্পেলিংটো কানুহা কিয় হৈ আছে কহুৱাটো, এইটো দাদা মই নাজানিম নহয়, এইটো ভাবি আছে মই ক'ত লৈ গৈছোঁ আজি এই জংঘলৰ মাজত। মই সঁচাকৈ মোৰ অৰণ্যৰ মাজত গৈ আছোঁ, কিন্তু আপুনি যেতিয়া গন্তব্য স্থান পাব তেতিয়া গম পাব আচলতে আমি গৈ আছোঁ ক'ত ক'ত। চ' ফাইনেলি আহি পাইছোঁ আমি কহুৱা ৰিজৰ্ট, কহুৱা ৰিজৰ্ট আহি পাইছোঁ, গোটেইকেইটা আছে, ঠিক আছে। মই ভিতৰত যাম বাৰু, ভিতৰত গৈ গোটেইখিনি দেখুৱাই আছোঁ। আৰু এতিয়া মোৰ কৰোণা টেষ্ট কৰিব আমাৰ এইটো দি পিষ্টলে দি, দে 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 ল গুল ওমাই আছে, ঠিকে আছে, ঠিকে আছে, দেখাই দে, টেম্পাৰেচাৰ ঠিকে আছে, বাকীকেইটা ল'ব। আৰু প্ৰায় আধা ঘণ্টা অপেক্ষা মূৰত আমাৰ দুগৰাকী, কি হ'ব তুমি, মই কি যি ব্লগাৰ বুলিয়ে ক'লোঁ, কি হ'ল ইমান দেৰি, প্ৰথমতে ৰাস্তা ভুল হৈ গ'ল, তাৰপাছত আৰু ৰাস্তাটো অলপ বেয়া ধৰা, আৰু এইখনেই হৈছে কহুৱা ৰিজৰ্ট। ইয়াত অকল মানে ইয়াত এটা বস্তু ভাল লাগিছে, ইয়াত আৰ্টিফিচিয়েল বিশেষ একো নাই, গোটেইখিনি নেচাৰেল হয়, ইয়াতে খেতি কৰিছে, পিছফালে খেতি আছে, আগৰ পিনে খেতি আছে, মানে খুব সুন্দৰ এটা নেচাৰেল এটা মানে ভিউ। আৰু এইখন হৈছে আমাৰ পাগলদিয়া নদী, পাগলদিয়া নদীৰ পাৰত আছে এইখন ৰিজৰ্ট, খুবেই সুন্দৰ। মই আপোনালোকক যিমান পাৰোঁ গোটেই পৰিৱেশটো দেখুৱাৰ কাৰণে চেষ্টা কৰিম। আৰু এইটো হৈছে লাৱৰ, লাৱৰ গছৰ তলত আমাৰ মুছাব্বিৰ ভাই আছে, লাও লাৱৰ গছ আছে ওপৰত, আৰু এইটো খুব সুন্দৰ চাংঘৰ আছে আগত, চাংঘৰ। আৰু এই হৈছে বোকা কোমোৰা, বোকা কোমোৰা আছে ইয়াতে, এই খুবেই সুন্দৰ এটা পৰিৱেশ, কেনেকুৱা লাগিল এক্সপিৰিয়েঞ্চ, মজা এক্সপিৰিয়েঞ্চ, খুব সুন্দৰ ঠাইখিনি ভাল লাগিছে, একদম নেচাৰেল মানে বিউটি, আপোনালোকে আহক ভাল পাব ইয়াত চাই, ভাল পাব সেইটোৱে। তুমি কি ক'বা, কেনেকুৱা, একদম ধুনীয়া, একদম নেচাৰেল, খুব সুন্দৰ। আমি এতিয়া গৈ আছোঁ আমাৰ পাগলদিয়াৰ পাৰত, আৰু মই এতিয়া উঠিম বিখ্যাত চাংঘৰটোত, দেখিছে আপোনালোকে, মই এতিয়া উঠিবৰ কাৰণে চেষ্টা কৰিম, চাবচোন অলপমান দাদা, বাপৰে চাবা দেই, ইয়াতে এটা বস্তু ভাল লাগিল, আমলখি, খুব সুন্দৰকৈ আমলখি লাগি আছে, খাব পাৰে, ইয়াতে একো বাধা নাই, অপব্যৱহাৰ নকৰিলে হ'ল আৰু, শ্বুটিং হৈ আছে। আৰু মই এইবাৰ আহিছোঁ আপোনালোকক পানীলাও দেখুৱাবৰ কাৰণে, পানীলাও মই আমলখি খাই আছোঁ দেই, সেইকাৰণে মোৰ অলপ, এইটোক অসমীয়াত পানীলাও বুলি কয় জানেনে আপোনালোকে, ছায়েন্সৰ ল'ৰা আমাৰ ৰাজকুমাৰে এতিয়া পানীলাওৰ ছায়েন্স, চাইণ্টিফিক যিটো নেম সেইটো কি হয় এনে মই নিজে নাজানো, দেখা দিলোঁ খুৰা, আপুনি ইয়াতে কাম কৰি আছে, ইয়াত কিমান বিঘা মাটি হ'ব টোটেল, তিনিশমান হ'ব লাগে, হা হা তিনিশমান হ'ব, তিনিশ,
300 বিঘা বাপ রে মই 20 বিঘা মান বলি আবি আছে ইমানতে এই পৰজি আছে তার লাগি আছে ঐ ফালে ন বাপ রে পুরা 300 বিঘা মাটির এটা রিজর্ট আছৰি দে ভাবিলে মানে আমা ঘৰ ওচৰতে ইমান দূৰ নহয় আৰু আমাৰ কেমেৰা পার্সন রেডি হৈছে ইয়াতে আৰু ইয়াত আছে আমাৰ মডেল কেনেকুৱা মজা হ্যাঁ অসম বুলি কৈছি অসম একদম মানে একদম এতিয়া আমি কত বহি আছো এতিয়া আমি বাহুসাঙত বাহুসাঙত বহি আছো ওপৰত আছে বেলগস না কি হয়ডাল না জানো কি আৰু এই বিলাক হৈছে কহুয়া বন বৰ্তমান কহুয়া বনৰ নাটনিয়ে হৈছে কহুয়া বন আমাৰ মাজৰ পৰা হেৰাই যাব ধৰিছে কিন্তু এই গোটেই এৰিয়াটো কহুয়া বনৰে আৱৰি আছে খুব সুন্দৰ আৰু এতিয়া আমি গৈ আছো জংগলৰ মাজে মাজে কহুয়া বনৰ মাজে মাজে আৰু এইটো হৈছে আমাৰ পাগলদিয়া নদী চাওক মই এতিয়া আছো আমাৰ বিশাল পাগলদিয়াৰ বুকুত কিন্তু মই য'ত আছো এতিয়া পানী নাই সেইফালে পানী আছে ইয়াতে প্ৰব্লেম এটা আহে কি প্ৰব্লেম এটা আহে মানে তলত বালা মাটি হতা হয় না অঁ বালাটো পানীৰ লগত মানে যায় থাকতা হয় খহি হৈ যাতা হয় যায় থাকতা আহিছিলে ভৰিটো নামি যাতা হয় তলত মানে সোমাই যাতা হয় ভৰিটো গতিকে গোটেই কহুয়া ৰিজৰ্টখন আপোনালোকক দেখুৱালোঁ কহুৱা বন দেখুৱালোঁ নাওখন দেখুৱালোঁ পানীত গ'লোঁ খুব সুন্দৰ এটা পৰিৱেশ প্ৰায় 300 বিঘা মাটিৰ এটা ডাঙৰ এৰিয়া কেনেকুৱা পালে ভিডিঅ'টি জনাব আপোনালোকে কমেণ্ট বক্সত আজিলৈ এৰিছোঁ ধন্যবাদ